Hi everyone, কি খবৰ সকলোৱে ভালে আছেনে সকলো আমাৰ খবৰ ভাল বেয়া মাজতে চলি আছে আৰু আমি আজি আহিছো মেলা সাবলে মানে ইয়াতে ৰিচুৱেল এটা হয় আৰু ডান্ডিয়া কম্পিটিচন নিচিনা গুজৰাটী সকলৰ তাতে আমি সাবলে গৈছিলোঁ সকলো মানুহবিলাক আহিছিলে তাৰজন মোৰ মনত পৰিলে ভিডিঅটো ষ্টাৰ্ট কৰিবলৈ সেইকাৰণে ভিডিঅটো ষ্টাৰ্ট কৰি আপোনালোকক সকলোকে বোলো দেখাওঁ কেনেকুৱানো কি হয় তাৰজন আমি কিন্তু ভালকৈ সাবলৈ নাপালোঁ তথাপিও যিখিনি পাৰিলোঁ চাব আপোনালোকে আৰু এয়া হৈছে ফাৰ্ষ্টৰ সোমোৱা মেইন গেটটো দিছে ধুনীয়াকৈ এনেকৈ সজাই দিয়ে ভাল লাগে দেখিবলৈ আৰু পুৰা একদম দেৱালী ফিলিং আহি গৈছে কাৰণ পুৰা লাইটেৰে ভৰপূৰ কৰি দিছিলে আৰু বহুত বেছি বহুত মানে চাউণ্ডত গান লগাইছিলে মই গানখিনি দিব পাৰিলে পৰা হয় মানে ভাল আছিলে কিন্তু দিব নোৱাৰিলোঁ সেয়া কপিৰাইটৰ প্ৰব্লেম হৈ যায় যিহেতু আৰু ধুনীয়াকৈ লাইট জ্বলাই দিছে আৰু এতিয়া আমি ভিতৰলৈ সোমাই পেলাই গৈ আছোঁ বহুত বেছি মানুহ হৈছিলে আৰু য'তে ত'তে খালী চেলফি পইণ্ট বনাই নিছিলে আৰু তাতে মানুহলৈকে ধুনীয়া এনেকৈ ফটো উঠি আছিলে কাৰণ আজিকালি যিহেতু ফটো আৰু ভিডিঅ'টো মেইন হয় আৰু সেয়া মই এইখিনিতে আহি অকণ ষ্টাইল মাৰি দিলোঁ আৰু এতিয়া ভিতৰলৈ যাওঁ ব'লক আৰু ইয়াতে হৈ আছিলে দাণ্ডিয়া কম্পিটিশ্যন কম্পিটিশ্যন বুলি নহয় যোনে যেনেকৈ যাৰ এইটো ৰিচুৱেল সেই তেওঁলোকে ডান্স কৰিব পাৰে আৰু বেলেগেও ডান্স কৰিব মন গ'লে কৰিব পাৰে ইয়াত ধুনীয়াকৈ চবেই মতা মানুহো নাচি আছিলে আৰু বাচ্চা আৰু পাছত বহুত ভালকৈ ডান্স কৰিছিলে কিন্তু আমি সেইখিনি চাবলৈ ৰখিব নোৱাৰিলোঁ কাৰণ হাজবেণ্ডৰ ডিউটি আছিলে আমি জলদি এইখিনিয়ে অলপ চালোঁ আৰু চাই কৰি গুচি আহিব লগা হ'ল আৰু পূৰা বাচ্চাবিলাকে নাচি আছিলে ভালো লাগিছিলে শুনি আৰু বহুত বেছি গান লগাই থৈছিলে সেইকাৰণে মই প্ৰথম ভিডিঅ'টো দিছিলোঁ দিয়াৰ পিছত কপিৰাইট লাগি গ'ল সেইবাবে আকৌ ডিলিট কৰি আকৌ এডিট কৰি দিছোঁ আপোনালোকক চাবলৈ সেয়া ধুনীয়াকৈ চালোঁ চাই কৰি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো কেনেকুৱা পায় জনাব আৰু চাই থাকক ভিডিঅ'টো আৰু এইফালে হৈছে খোৱা বস্তুৰ দোকান পূৰা লাগি আছিলে আৰু খোৱা বস্তু দেখিলেতো ৰখিব পৰা নাযায় আৰু যিহেতু গাহৰি মাংস দি আছিলে আৰু মুৰ্গী মাংস আছিলে মই মুৰ্গী মাংস সৈতে খালোঁ আৰু হাজবেণ্ডে গাহৰি মাংস সৈতে খালে অসমীয়া থালি দি আছিল যিহেতু আমি তাকে ধুনীয়াকৈ খালোঁ আৰু এয়া হৈছে চেলফি পইণ্ট আমিও ধুনীয়াকৈ ফটো মাৰিলোঁ আৰু হাজবেণ্ডে ফটো মাৰিব দিছিলে মই ভিডিঅ' কৰি থৈ দিলোঁ আৰু সেয়া তেওঁ অলপ পোষ্ট দিলে বাৰু ভিডিঅ' এতিয়া আহি পাইছোঁহি আহি পাই এতিয়া কাপোৰ কানি সলোৱাই নাই বোলো ভিডিঅ'টোত জনাই লওঁ তাৰপিছতহে কাপোৰ সলাম সলাই কৰি লৈ আৰু এতিয়া একো নাখাওঁ মানে তাত খালোৱে যে সেইটো কাৰণে এতিয়া আৰু একো নবনাওঁ আৰু যেতিয়া শুই যাম তেতিয়া ৰাতিপুৱালৈ আপোনালোকক ভিডিঅ'টো কণ্টিনিউ কৰিম আপোনালোকে ভিডিঅ'টো চাব হাই এভৰিৱান এটা নতুন দিনলৈ সকলোকে স্বাগতম সেইদিনা মেলাৰ পৰা আহি আৰু মই ভিডিঅ' চিডিঅ' কৰা নহ'লেই আৰু সেয়া এতিয়া আজি কাম বন কৰি এতিয়া আজৰি হ'লোঁ বোলো আজি আকৌ ভিডিঅ'টো কৰোঁ নহ'লে ভিডিঅ' কৰাই নাযায় আৰু কামতো ব্যস্ত হৈ থাকোঁ সেইবাবেও কৰা নহয় আজি সেইকাৰণে অলপ বোলো টাইম পাইছোঁ ৰাতিপুৱাই সোনকালে গা পা ধুই কৰি খাই বৈ আজৰি হ'লোঁ এতিয়া ভাত বনাবলৈ সময় হৈছেই আৰু ইয়াত সেয়াই ভাত বনোৱা চাহ বনোৱা এইখিনিয়ে কাম তাকে এতিয়া কৰিমগৈ ভাত বনোৱা তাকে বোলো ভিডিঅ'টো আৰম্ভ কৰি লওঁ আপোনালোকৰ কি খবৰ ভালে আছেনে সকলো মোৰ খবৰো ভাল বেয়া মাজতে চলি আছে আৰু সেয়া এতিয়া আমি শাক পাচলি কৰিছোঁ শাক পাচলি কৰিছোঁ মানে দিছোঁহে ইমান বেছি একো হোৱা নাই তাকে বোলো আজি আপোনালোকক দেখাম বুলি ভাবিছোঁ কিনো কৰিছোঁ এইকেইদিন অলপ মানে তাতে অকণ ব্যস্ত হৈ আছিলোঁ সেইবোৰ কৰা মেলাতে নহ'লে এনেইতো থকা নাই বাৰু সেয়া আৰু বহুতে হোম ট'ৰ দিবলৈ কৈ আছে দিম হোম ট'ৰ বেছি ইমান বিশেষ একো নাই সেইকাৰণেও হোম ট'ৰ দিয়া নাই দিম লাহেকৈ আৰু সেয়া এতিয়া আহিছোঁ ভাত চাত ৰান্ধিবলৈ ভাতত আজি একদম চিম্পল আজি যিহেতু ঘৰত বৃহস্পতিবাৰটো আমাৰ মানিছিলে মানে একো নাখায় মাছ মাংস সেইকাৰণে আমিও ইয়াত সেইটোৱে মানিছোঁ যে একো খোৱা নাই সেইকাৰণে আজি মই ভাবিছোঁ চব আলু পিটিকা ৰঙালাও পিটিকা এনেকৈ পিটিকা বনাই খাম বুলি আৰু ওচৰৰ এনেকৈ মানুহ আহিছিলে ওচৰৰ মানুহ এজনী ৰাতিপুৱাই তেওঁলোকে আহি লাইপাত দি থৈ গ'ল তাকে ভাবিছোঁ তেনেকৈ কিবা এটা চিম্পলকৈ বনাই থৈ খাম আৰু দুয়োজনে মিলি আৰু সেয়া আপোনালোকে চাই থাকক ভিডিঅ'টো দেখাই থাকিম সকলো
আৰু এতিয়া মই ভাত আৰু এফালে দালি বহাই দিলোঁ আৰু দালিতে ৰঙলাওয়ে আলুয়ে দি দিছোঁ তাকে বোলো পিটিকা কৰি খাম তাকে এতিয়া বৰ্তমান সিজাই লৈছোঁ যদি বিচাৰো দালিখিনি তেল মাৰি দিম আৰু এফালে আছে এয়া লাইপা দি থৈ গৈছিলে যিহেতু তাকে ভাবি আছোঁ ভাজি বনাওঁ নে কি কৰোঁ এতিয়া হেয়া এইখিনি এতিয়া কৰি ললোঁ কৰি মেলি আজৰি আৰু এফালে এনেকৈ চব্জি বাকলি থৈ দিছোঁ আৰু বুট এয়া তিয়াই থৈছিলোঁ চব্জি বাকলিখিনি থৈ দিছোঁ মানে চব্জি বাকলি বোলে হেৰিয়াত দিলে শাক পাচলি কৰাত দিলে বোলে ভাল হয় বুলি শুনিছোঁ আৰু মই ভিডিঅ'ত চাই লৈছিলোঁ তাকে এতিয়া থৈ দিছোঁ বোলো পিছত হেৰিয়াত দিমগৈ শাক পাচলিত এতিয়া বলক আমাৰ চাদৰ ওপৰখন দেখাই আহোঁগৈ তাতে মই কাপোৰ জুই কৰি মেলি থৈছিলোঁ ইয়াতে মই পুৰা কাপোৰ ধুই ধুই মেলি থৈছোঁ কম্বল চম্বল আৰু বেডশ্বীট এইবিলাকো ধুই দিছিলোঁ আৰু ইয়াত বহুত বেছি টান ৰ'দ দিছে এতিয়া তাত বোলে আমাৰ তাত হেৰি হৈছে বৰষুণ দিছে কিন্তু ইয়াত একদম বহুত বেছি ৰ'দ চকু একে মেলিব নোৱাৰা অৱস্থা হৈ গৈছে সেয়া আজি মই একদম পুৰা কাপোৰো ধুই দিছিলোঁ ৰ'দটো ভাল কাৰণে আৰু এয়া গামোচাৰো গাৰু ৰ'দত দি থৈ দিছোঁ সেয়া আৰু এয়া কাপোৰখিনিও শুকাই গ'ল সেইটো কাৰণে একদম কাপোৰখিনিও লৈ ল'লোঁ নহ'লে বেছি টাইম ৰ'দটো বহুত বেছি কাঢ়া যে নহ'লে কাপোৰৰ একে ৰং গুচি যায় সেইকাৰণে লৈ আহিলোঁ কাপোৰখিনি ৰ'ব এতিয়া মই নামি লওঁ নামি পেলাই আকৌ আপোনালোকক লগ পাইছোঁ আৰু অলপ ৰ'দত গ'লে এতিয়া ঘামি চামি অৱস্থা বেয়া হৈ যায় বহুত বেছি গৰম হৈ আছে ইয়াত দিনত মানে বহুত গৰম ৰাতি হ'লে ঠাণ্ডা পৰে আৰু অলপ চলপ এতিয়া একদম মই অলপ টাইমৰ কাৰণে ৰ'দত গৈছিলোঁ একে গৰম লাগি গৈছেগৈ সেয়া এতিয়া কাপোৰকেইটা আনি ল'লোঁ আৰু এইফালেও মই ভাত দালি বহাই দিছোঁ হৈ যাব লাহেকৈ আৰু ইয়াত দেৱালী বহুত ডাঙৰকৈ পতা যায় আৰু এতিয়াই মানুহে সকলোৱে দুৰ্গা পূজাৰ পৰাই ঘৰে ঘৰে মানে লাইট লগোৱা আৰম্ভ কৰিয়ে দিলে আৰু সৰু ল'ৰা ছোৱালীকে বম ফুটোৱা আৰম্ভ কৰিয়ে দিছে আমিও গৈ লৈ লাইট আনিলোঁ কিন্তু হাজবেণ্ডে টাইম পোৱা নাই কাৰণে আমিও লাইটখিনি লগোৱা নাই যে লগাব লাগিব আৰু আপোনালোকক দেখাম কেনেকুৱা লাগে ৰাতি হ'লে বহুত বেছি মানে ভাল লাগে চবেই যেতিয়া লাইটখিনি লগাই দিয়ে তেতিয়া বহুত বেছি ধুনীয়া দেখে আৰু সেয়া এতিয়া হাজবেণ্ডো আহিলে আহি এতিয়া তেওঁ গা ধুই আছে গা ধুই হ'লে প্ৰথমতে বোলো চাহ একাপকে খাই লওঁ অলপ দেৰিকৈ ভাত খাওঁ আৰু মোৰো দাইল হ'ল ভাতো হ'ল তাৰপিছত এইখিনি কৰি মেলি হ'লে তেওঁকো দেখাম তেওঁ গা পা ধুই আহক হেল্ল' গাইজ কি খবৰ সকলোৰে ভালে আছেনে ময়ো আহি পালোহি ডিউটিৰ পৰা এতিয়া মাইনে বনাই আনিছে চাহ এয়া চাহ বনাই আনিলোঁ দুইজনে খাই লওঁ তাকে এইটো এটা নতুন বিস্কুট আনিছিলোঁ বিস্কুটটো খাই মানে বহুত ভাল লাগে আৰু ইয়াৰ লগতে আছে চোন পাপৰি তাকে এওঁ একাপ খাওক আৰু ময়ো খাই লওঁ দুইজনে ফাইনেলি আমাৰ লাইট লাগি গ'ল এতিয়া চুইচটো দিলেহে গম পোৱা যাব কেনেকুৱা হ'ব আৰু এয়া ধুনীয়াকৈ লাইট এতিয়া লাগি গ'ল এতিয়া লাইটটো জ্বলাই আপোনালোকক ৰাতিকে ইয়াৰ ভিউটো দেখাম কেনেকুৱা হয় ভাত দি দিওঁ ভাত দিয়াৰ সময় হৈ গ'ল এতিয়া লগাই কৰি হ'ল যিহেতু তেওঁ লগোৱালৈকে মই ভাত চাই আছিলোঁ এতিয়া ভাতকেইটা উলিয়াই লওঁ আৰু এয়া লাই পাতে আলুৱে এনেকৈ পিটিকা কৰি আছোঁ আৰু এয়া ৰঙালাও পিটিকা হৈ গ'ল হাজবেণ্ডে এফালে দিছোঁ তেওঁ চালাডৰ বিভাগৰ সদায় এনেকৈ মিলিজুলি কাম কৰি থাকোঁ মানে হেল্প কৰি দিয়ে বাৰু নকৰাকৈ নাথাকে সেয়া সদায় এনেকৈ কৰি থাকিবা সেয়া এতিয়া আমি পিটিকাখিনি কৰি লওঁ তাৰপিছত ভাতকেইটা উলিয়াই খাই লওঁ আৰু এয়া আজি আমাৰ দুপৰীয়াৰ সাজ ৰেডি আৰু এয়া হাজবেণ্ডে মোবাইলত হেৰি ক্ৰিকেট উলিয়াই লৈছে আৰু এয়া মই অকণমান চাটনিও বনালোঁ লাই পাতে আৰু লাই পাতখিনি ইয়াত আলুৰ লগত সানি দিলোঁ আৰু অকণমান যিহেতু থাকি গ'ল থাকিলে বেয়া হৈ যাব সেইকাৰণে অকণ চাটনি বনাই দিলোঁ সেয়া এতিয়া দুইজনে খাই লওঁ অলপ শুই উঠিলোঁ এতিয়া উঠি কৰি লৈ আৰু ঘৰটো সাৰি ল'লোঁ আৰু ঘৰটো সাৰাৰ লগতে ৰাতিপুৱা 7টামানতে মানে ঘৰটো মুচিলোঁ আজি সেইটো কাৰণে ভাবিলোঁ আকৌ এবাৰ মুচি দিওঁ ওচৰতে মানে মন্দিৰ এটা আছে আমাৰ এই অলপমান ওচৰতে এই মন্দিৰটোলৈকে হাজবেণ্ড আৰু মই যাম বুলি ভাবিছোঁ তেওঁ এতিয়া নাই কিন্তু আহিলে যাম বুলি ভাবি থৈছোঁ কাৰণ মানে ওচৰতে মন্দিৰটো আছে মই অকলে এদিন সেৱা কৰিবলৈ গৈছিলোঁ তেওঁ যোৱা নাছিলে বোলো তেওঁকো কৈছোঁ আজি দুইজন যাম সেইবাবে ৰাতিপুৱাই ঘৰটো মুচিলোঁ তথাপিও এতিয়া আকৌ এবাৰ মুচিলোঁ যিহেতু ৰুমটো বেছি নহয় 4-5টা ৰুমত
বেছি টাইম নালাগেও শাড়িবলৈও মুচিবলৈ, সেইকাৰণে আকৌ এবাৰ শাড়ি মুচি দিলোঁ, তেতিয়া মনটো ভাল লাগে। এতিয়া যাওঁ গাটো ধুই লওঁগৈ আৰু এপাক আপোনালোকক মন্দিৰটো ইয়াৰ পৰা দেখাই দিওঁ। ৰ'ব, ইয়া মন্দিৰটো লাইট জ্বলি আছে আৰু ইয়াত এতিয়ালৈকে ৰ'দ দিয়ে আছে। আৰু এতিয়া মই গাটো ধুই লওঁগৈ, গাটো ধুই কৰি লৈ এতিয়া হাজবেণ্ড আহিলে তেওঁ গা পা ধুই কৰি দুয়োজন যাব পাৰিম। আৰু ইয়াৰ এতিয়া ফেন চলাই থৈছোঁ, ফেনকেইখনো অফ কৰি লওঁ, অফ কৰি মেলি এতিয়া গাটো ধুনীয়াকৈ ধুই আহোঁগৈ। আৰু গা ধুয়ে মানে ভিডিঅ'টো ঘৰত কৰিবলৈ সময় নহ'ল, হাজবেণ্ডৰ সময় নাই, সেইকাৰণে ফটাফট ওলাই বোলো ধুনীয়াকৈ সেৱা কৰি আহোঁ দুয়োজনে পটককৈ গৈ। এতিয়া আহি পালোহি, আহি পাই এতিয়া নিজৰ ৰুমতো চাকি গছ দি লওঁ, যিহেতু ফটাফট গৈছিলোঁ ৰুমত চাকি দিয়াই নে, এতিয়া ইয়াত দি লওঁ। আৰু মন্দিৰত ধুনীয়াকৈ চাকি তাকি জ্বলাই আৰু হাজবেণ্ড গ'ল নিজৰ কামত, আৰু মই এতিয়া আহি ঘৰত ধুনীয়াকৈতো চাকি তাকি দি লওঁ। আৰু এয়া ধুনীয়াকৈ চাকি দিলোঁ, এতিয়া শাক পাচলিৰ লগত পানী দি থওঁগৈ, এতিয়া সন্ধিয়া হৈ গ'ল যিহেতু, এতিয়া পানীখিনি ল'লোঁ। আৰু এতিয়া বাহিৰত সকলোৱে লাইট জ্বলালে আৰু আমিও ধুনীয়াকৈ লাইটখিনি জ্বলাই দিলোঁ, আঁতৰৰ পৰা দেখালে বেছি ভাল লাগে, আপোনালোকক দেখাই আছোঁ। আৰু এতিয়া আমি দুয়োজন বজাৰলৈ গ'লোঁ অলপ কিবাকিবি কিনিবলৈ, আৰু কি কিনিলোঁ আহি দেখামহি। আৰু এয়া দেখিছেনে আঁতৰৰ পৰা ইমান বেছি ধুনীয়া লাগিছে। বজাৰৰ পৰা আহি পালোহি, এতিয়া কাপোৰ সলোৱাই নাই, কাপোৰযোৰ সলাই ল'ম। তাৰ আগতে বজাৰৰ পৰা কি কি আনিলোঁ আপোনালোকক নিশ্চয় দেখাম, মানে এটা দুটা বস্তুৰ কাৰণে যাওঁ লৈ আহোঁ বেছিকৈ, আৰু কিছুমান মানে প্ৰয়োজনো হয় সেইটো কাৰণেও লৈ অহা যায়, আৰু ইফালে সিফালে গৈয়ে থকা হয় যিহেতু, সেইটো কাৰণেও লৈ আহিছোঁ আপোনালোকক দেখাই আছোঁ। প্ৰথমতে মই কাপোৰযোৰ সলাই আইচক্ৰীম আনিলোঁ, আৰু হাজবেণ্ডে আহিয়ে চিধা কাপোৰ কানি সলাই হাত ভৰিকেইটা ধুইছে আৰু আইচক্ৰীম খাইছে। আৰু মই গৈছোঁ আকৌ পাকঘৰলৈ ৰাতিৰ সাজ বনাবলৈ, তেওঁ খাই আকৌ ৰুটি, সেইকাৰণে ৰুটিখিনি মৰা নাই, আটাখিনি মানে চালি লৈছোঁ। তাৰপিছত এতিয়া তেওঁ আধা আইচক্ৰীম খাই শেষে কৰিলে, মোলৈ থৈছে এইকণ, তাকে এতিয়া মই এইকণ খাই লওঁ, খাই কৰি আপোনালোকক লগ পাই আছোঁ। মই মিক্স চব্জি অকণকে বনালোঁ, আলু ৰঙালাও বুট চুট এইবিলাক দি, ধনিয়া পাত চাত দি ধুনীয়াকৈ চব্জি অকণ বনালোঁ। আৰু এইফালে এয়া আটাখিনি মাৰি লওঁ, তাকে প্ৰথমতে চালি ল'লে অকণ ভাল লাগে, যদিও আটাটো ভালেই হয় বাৰু, তাকে এতিয়া মানে ভাল এটা আটা আনিছোঁ, আগতে অনা আটাটো অকণ বেয়া আছিলে, সেইকাৰণে এতিয়াতো ভালেই আনিছোঁ। সেয়া এতিয়া মাৰি কৰি আৰু এয়া আজি ৰাতি আমাৰ ডিনাৰ, হাজবেণ্ডৰ এইখন ৰুটি আৰু মোৰ এইখন ৰুটি, এইখন ৰুটিৰ ঘিউ দিছোঁ, মোৰ খানাত দিয়া নাই, সেইবাবে এতিয়া দুইজনে খাই লওঁ, আৰু খাই গৈ বজাৰৰ পৰা কি আনিলোঁ আপোনালোকক দেখাই আছোঁ। এতিয়া খাই কৰি হ'ল আৰু ধুনীয়াকৈ মই পাকঘৰটো চাফা কৰিলোঁ, আৰু এয়া যেতিয়ালৈকে এনেকৈ চাফা নহয় মোৰ একদম মানে শান্তি নালাগে, সেইকাৰণে মই ধুনীয়াকৈ চাফা কৰি এতিয়া শুবলৈ যাওঁ, শুবলৈ যোৱাৰ আগত আপোনালোকক দেখাই লওঁ, লাইটটো অফ কৰি দিওঁ। এতিয়া ব'লক অথনি কি কিনো বজাৰ কৰি আনিলোঁ তাকে দেখাওঁ আপোনালোকক। আৰু ফাৰ্ষ্টতে এইটো হৈছে হাজবেণ্ডৰ টি চাৰ্ট, তেওঁ এনেকৈ হাতীখন টি চাৰ্ট এটা ল'লে, আৰু এইটো ল'লে জেকেট, মানে ঘৰতো পিন্ধিব পাৰে ইফালে সিফালে যাব পৰাকৈ, এইটো এটা জেকেট লৈছে। আৰু মই কেইটামান অকণ বেছিকৈ ল'লোঁ তাকে দেখাওঁ, এইটো মই এটা কুৰ্তি লৈছোঁ, এনেকুৱা চিম্পল হয় এইকেইটা ঘৰত পিন্ধিব পৰাকৈ। আৰু এইটো এটা লৈছোঁ প্লাজো, মই মানে ইয়ালৈ অহা পা তেনেকৈ ইমান বেছি কাপোৰ লোৱাই নাছিলোঁ, সেইকাৰণে আজি অলপ বেছিকৈ লৈ ল'লোঁ। আৰু সেয়া এইটো এটা কুৰ্তি চিম্পল, এইটো মোৰ পচন্দৰ আৰু এইটো হাজবেণ্ডৰ পচন্দৰ,
আৰু এটো এটা হাত দীঘল টপ হেয়া মানে প্লাজো লগত পিন্ধিব পৰাগে আৰু বেছিভাগ টপ পিন্ধাগিলেও মানে মানুহে ভাবিব পাৰে ন হাফ পেণ্টৰ লগত পিন্ধি আছে বুলি মই কেতিয়াও হাফ পেণ্ট নিপিন্ধো মই লং পেণ্টে পিন্ধি থাকোঁ ঘৰত থাকিলেও আৰু ইয়াত কোনো হাফ পেণ্ট পিন্ধাৰ ৰুল নাই সেয়া আৰু আৰু সবতকৈ দামী গিফ্টটো হৈছে এযোৰ শ্বুট হৈছোঁ মই মানে তেনেকৈ চুইডাৰবিলাক কুৰ্তি ছেটে লওঁ আৰু এইবাৰ পুৰা ধুনীয়া শ্বুট এযোৰ লৈছোঁ দেৱালী পুৰা গিফ্ট পাই গ'লোঁ কেনেকুৱা লাগিছে জনাব যেতিয়া চিলাম তেতিয়াহে মানে ভালকৈ গম পোৱা যাব আৰু ইয়াৰ চুনিখনো বহুত বেছি হেভি হয় কাপোৰযোৰ এম্ব্ৰইডাৰী কৰা আৰু সেয়া কেনেকুৱা লাগিলে কাপোৰকেইটা জনাব আৰু হাজবেণ্ডে নিজে দিছে বাৰু যিহেতু দুৰ্গা পূজাত আমি তেনেকৈ একো বস্তু ইমান কাপোৰ লোৱা নাছিলোঁ মাজতে যেতিয়া আহি পাই বিচাৰ গৈছিলোঁ তেনেকৈ গৰম কাপোৰ কেইটামান লৈছিলোঁ আৰু সেয়া সেইকাৰণে হাজবেণ্ডক থেংক ইউ এয়া এতিয়া এয়াই আজি আমাৰ বজাৰ কাপোৰৰ আৰু এইবিলাকতো খোৱা বস্তুৰ বজাৰ থাকিয়ে সদায় সৰু সুৰাকৈ সদায় এটা নহয় এটা ওলাই থাকে আৰু ইয়াতে ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈকে কৰা নাই আকৌ নতুন এটা ভিডিঅ'লৈ সোনকালে আপোনালোকক লগ পাম ভালে থাকক সকলো মই ভালে আছোঁ বাই গুড নাইট